এই রখ দি দিয়া রখ নহয় দিয়া ইডেন হইছে এফলে হুমাই গল আকমান বহুত মানে নষ্ট হইছে। হ্যালো এভরিওয়ান, কি খবর? আশা করো সকলে ভালে আছে। মো মাইনে মো অনিয়া টিভিতে পুনরবার স্বাগতম জানাইছো। আজি হল বিশ্বকর্মা পূজা, সকলো বিশ্বকর্মা পূজা হব কামনা যাচ্ছিল। আর এইফেলে এতিয়া গাড়িবিলাক ধুই আছে, দেখিছেন গাড়ি ধুবলে লৈছে। আর আমার অসমত এই পূজা বহুত ধুমধামে চলে, ইয়াত নচলে দেখিছেনে, ইয়াত গাড়িবিলাক এনেকে পড়ি আছে। আর এইফেলে আপনাদের চকচোন দেখিছেন, এইফেলে একো কোন মানে গাড়ি চাড়ি নধুয়ে এনেকে আছে ইয়াত। আর সেইবিলাক সিস্টেম নাই আর ইয়াত মানে বিশ্বকর্মা পূজা নে কি দেখিছেনে, গোটে গলিতে গাড়ি, কিন্তু কোনো এতিয়ালৈকে গাড়ি ধোয়া নাই। প্রত্যেক ঘরের মানুষতে ইয়াত গাড়ি আছে, দেখিছেনে গলিয়ে গলিয়ে, এই গোটেই গলিত গাড়িয়ে গাড়ি, কোনো মানুহে এতিয়ালৈকে গাড়ি ধোয়া নাই দেখিছেনে। আমি প্রথম যে ধুইছো আর এটা মো সুদিল আমার উপর ঘরের মালিকর লড়াটুক, সিহতি কলে যে ইয়াত আমি এনেকে একো নাপাতো, গাড়িও নুধুয়ে একো নকরে, কেউ নাজানো, কিন্তু আমার বহুত ধুমধামে পাতে, সেই কারণে আমার সব ফেলপ্রায় এনে যা নাই। ভূপেন হাজরিকা দেবে সোনর বলে। আর এইফেলে মই এটা ঘরের কাম করবলে যাও, গোটে ঘরের কাম করে আছে, একো করা নাই। আর এতিয়া বাজিলে 9টা আর শুই থিছো আজি দেরিকে অকমান, রাতেপা উঠিছিল এবার আকো শুই গেল, কারণ ইয়াত পূজা সূজা আকো সেনেকে ইমান নেপাতে, কারণে আমি ভাবিলো অকমান আমার নিয়মটো করি। আর এতিয়া মই যাও এফেলা ঘরের কাম করবো, এফেলে আমার মিস্টারে গাড়ি ধুবলে শ্যাম্পু টেম্পু লৈ আহিলে, এইয়া ধুই আছে, ইও গাড়ির ভিতর পর জোতাও ওলাইছে। আর এতিয়া ঘরের কামখানি করে লোক করার পর ভাবিছো চাওসুন যদি বতরটা ভাল হয়, বতরের অবস্থা দেখিছে বেয়া, কিন্তু একদম গাঁরিয়া হয়ে আছে। যদি ভাল হয় আর অকমান ফুরি আহিমগে দেখাম, আপনাদের চাই থাকবে ভিডিওটি। আর যদি মোট চ্যানেলত প্রথমবার কারণে হয়েছে তো প্লিজ চ্যানেলটি সাবস্ক্রাইব করে দিব, কাকতে থাকা বেল আইকনটি দুবাই অল করে দিব। আর এটা মানে যাও ঘরের কাম করবো, ঘরের কাম দেখাই আসো আপনার, বুলি একদম অবস্থা নাকি হয়ে আছে রুম ফেলে দেখিছে, লড়াই খেলি মেলি অবস্থা নাকি করে দিচ্ছে, এফেলে বিজনেস একো পারা নাই, পাকঘর অবস্থা বেয়া দেখাই আসো আপনার। আর মানে এটা মোট মেশিন সেশিন সব সাফা করম, এইবিল আজি বিশ্বকর্মার কারণে ঘরের অবস্থা একদম বেয়া হয়ে আছে, এই রুমের অবস্থা বেয়া। আর এতিয়া পটাপট ঘরের কামখানি করে লো, রাতেপা উঠি ডাইরেক্ট ঘরের কাম সাম করা, একো হওয়া নাই, গা পাও ধোয়া নাই, ডাইরেক্ট মানে মোবাইলটি হাতত লো, কারণ আজি বিশ্বকর্মা পূজা মনটা ভাল লাগি আছে, এটা ঘরের কাম বহুখিনি আছে, সেইখানে করে লো। করার পশ আকো আপনার লগ পাই আসো, ভিডিওটি একদম মুখলকে চাই থাকবো। হ্যালো এভরিওয়ান, গা পা ধুই জাস্ট আহিলো, আর এতিয়া 11:30 বাজিলে, পটাপট গা পা ধুই আহিলো, ঘরের কামখানি করে ললো, কারণ শুনেছো বিশ্বকর্মা পূজা বোলে 12টা বজার আগতে শেষ হব লাগে, তেতিয়া ভাল। আর আর এতিয়া আমার 11:30 হল, সেকারণে পটাপট বোলে হাজবেন্ডে নাইকল চলাই আছে, মই প্রসাদখন রেডি করে ললো, আর ভগবানকো পূজা করে আহিলো, একে গাড়িখনক পূজা করে লো। আর বেকগ্রাউন্ডত আপনাদের শুনিছে একেবারে মিউজিক বাজি আছে, কারণ আজি বিশ্বকর্মা পূজা, আজি মই 9 বজাকে থাকবো নো, কফি আসলে মানিলেও আহক কোনো কথা নাই, কিন্তু আজি মনটো খুব ভাল লাগি আছে বিশ্বকর্মা পূজা, কিন্তু ইয়াত একো নাপাতে, সকলে মিলি যেতিয়া পাতে বিশ্বকর্মা পূজা, কিন্তু বহুত ধুনীয়া লাগে, কিন্তু ইয়াত আমি অকলৈয়াকে এতিয়া পাতিছো, সেইটো কাৰণে নিজৰ ঘৰতে আৰু ধুমধামকৈ মিউজিক বজাই পেলাই এনেকৈ মানে হেৰি কৰিছো পাতিছো, আৰু সৰু সুৰাকৈ পাতিছো দেই, আৰু বাকীখিনি মানুহক খবৰ নাই ইয়াত। আৰু এতিয়া প্ৰসাদখন দি লওঁগৈ, চাৰিব ভিডিঅ'টো একদম মুখলৈকে কণ্টিনিউ কৰিছো। ফেলে গাড়িখনত লগোৱা কেইডাল মালা লৈছোঁ, নাৰ্জী ফুলৰ মালা, কালি বেলেগ মালা বিচাৰি গ'ল, এতিয়া ইয়াত ছিজন হোৱা নাই কাৰণে সব ভৰাই থৈ দিছে। আৰু এইফালে চাকি, এইফালে অকণমান হেন্দুৰ, এইবিলাক কিবাকিবি লৈ লৈছোঁ, আৰু ধূপ, গাড়িখনত বন্ধাকৈ ৰছী ল'লোঁ, আৰু মাচিচ কাঠি, আৰু এইফালে ইয়াৰ মেইন প্ৰসাদখিনি এতিয়া লৈ গৈ আছোঁ গাড়িখনৰ ওচৰত, বোলা বোলা। আৰু এইফালে গাড়িখনৰ আগতে ধুনীয়াকৈ প্ৰসাদখন থৈ দিছে। আমু কি খাইছা? আপেল খাইছা? এই রখ দি দিয়া রখ নহয় দিয়া, বস অমন কি সাইকেল কা ফুল গির গিয়া? হ্যাঁ গির গিয়া, কই বানে পাপা লাগা দিয়ে, হ্যাঁ হ্যাঁ মেরা ব্লগ রেডি কব সে সুবে শোকে উঠা তবি সে। আজ বিশ্বকর্মা পূজা হ্যাঁ আমারা উধর খুব ধুমধাম সে মানতা হয়, লেকিন ইধর দেখো উধর ভি এই ইধর হাতি পূজা করতা হ্যাঁ, কেয়া বল পূজা হাতি পূজা, হাতি পূজা দাম গণেশ পূজা করতা না, এই হাতি পূজা করতা এই ওপরটা দি দিয়াটা।
बस बस ऊपर तैनक सानू साइकिल तुम साइकिल दी दियो बोले आम सानू साइकिल फुल लगे आसे खूब धुनिया के सबे निज निज आज गाड़ी सारी सब आगते आम होते खूब उठी गाड़ी इतना मको गाड़ी टेपा कठा आनबाने ना टीका लगाल हनु आ जाओ नहीं नहीं ये बार पापा की गाड़ी में रहने दो बोले देखी ना गाड़ी गुआ एनेक आसे कुनु मानु है तेलके धुआ ना बारटा बजी गल इतना एक नामाने आम प्रत्येक बस्तुए मानने भलो लगे आम हे गाइस एतिया बाहिर गाड़ीत आमी पूजा करि आहिलु स्कूटीखनत एतिया बाकी जिमान आमार घरत इलेक्ट्रिक बस्तु आसे हेखिनि लगाइ लम मेसिन वाशिंग मेसिन जिमानखिनि बस्तु आसे सकलोते एटा एटा फुट लगाइ ल आरो इलेक्ट्रिक बोर्डटो लगाइ दिउगे हेयाइतो आमार विश्वकर्मा पूजा बाकी डांगो डांगो गाड़ी नाथाकिलो माने एनेका हरु हुआ गाड़ी हेते आरो एनेके हरु हुआके पूजाखन करिलो साथिबो भिडिओटो एकदम हेखलेके मेसिन तो मैं रातिपुवा धुनिया के मसी कुछ थे गलो ही ए लड़ाटे जन एबिला की जन थोइसे आरो दे ओ हो यार पर आरो उपाय नाइ के होइसे आरो इतु हितु मुठते आरो बोले मैं मेसिन तो तिलक लगाई दिसु आरो इफले वाशिंग मेसिन तो अकमान दे दिसु आ विश्वकर्मा भगवान जाते बेयासे न होय आ भले भले चली थाके आ इफले पंखा खन तो लगाई दिलु সকলোতে এটা এটা ফুট দি গৈছো ধুনে কেলে যা রে আৰু কবিতা বক্সে এটো লগাই দিলো আৰু এফেলে অকণমান নামটো কৈ ভগৱানক প্ৰসাদ অকণমান দি থৈ গৈছে তুমি এটা দিয়া বাবা কলপাত নাই কাৰণে ইয়াত বহুত দিগদাৰ হৈছে সৰু ষ্টিলৰ প্লেটখন এটা দি দিছো তুমি এটা দিয়াচোন চপ্পল পেনকে কিয় কৰে গে বাবা হাটো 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 क्यों क्यों नहीं हटोगे हट जाओ अभी कहाँ घूमने के लिए जाओगे पार्क में जाओगे हे गाइस बोल लो तुम दोनों क्या कह दिया हाँ इसलिए पकात सकात लो भर से हेलो एवरीवन पूजा सूजा कर सकोते धूप चाकी लगाल फूट लगाल प्रसाद खबर लैसो प्रसाद सीहत देखिसे प्लेट स्टैंडार्ड स्टैंडार्ड एटो कारण हबलगिया कारण इतना कलपात सलपात एक ना इतना कलपात बहुत मैंने कमक पाए मैंने क्या विचार इनके पाओ ना विचारे सीट कारण इने प्लेटते खालगिया और बाकी सबको इतना जग जिल मैंने प्लेटे दिल स्टील प्लेटबाते दिल कि उपाय तो ना आम लिखिया जगह ये नए मैंने आम मैंने सको बस्तुए पा जाए सब बस्तु पा जाए विचारे कि एक बस्तु पा ना जाए बहुत मिस करूँ और অসমখনৰ মান একো হ'ব নোৱাৰে ইমান দিন ঘূৰিলোঁ য'তে ত'তে কিন্তু আমাৰ অসমৰ মান একো হ'ব নোৱাৰে সেইটো কাৰণে যিমানে যি নহওক লাগে নিজৰ জেগা নিজৰে আৰু তাত আমাৰ নিজৰ জেগাত আজি বিশ্বকৰ্মা পূজা লক্ষ্মী পূজা যিমান ধুনীয়াকৈ পাতে ইয়াত একো নাপাতে সেনেকুৱা একো নাই মই আপোনালোকক দেখুৱালোৱে আগতে যে গাইছে ইয়াত একো ধোৱা নাই সেইবোৰ চিষ্টেমেই নাই গাইছে এই ধোৱা মেলা কি বিশ্বকৰ্মা পূজা একো গমেই নাপায় খালী গণপতি পূজা পাতে আৰু দুৰ্গা পূজা আৰু দেৱালী হোলী এইবিলাক পাতে আৰু জন্মাষ্টমী কিন্তু এনেদৰে বিশ্বকৰ্মা পূজা লক্ষ্মী পূজা লক্ষ্মী পূজাও কেতিয়া পাতে মই আপোনালোকক পাছত ভিডিঅ'বিলাক দিম চাই চাই গৈ থাকিব লক্ষ্মী পূজা দেৱালী দিনাখনি পাতে সেইবোৰ মই আপোনালোকক দেখুৱাম চাই থাকিব ভিডিঅ'বিলাক মোৰ ভাগৰ যদি ভাল পায় আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো দিবা অন কৰি দিব আৰু এতিয়া মই প্ৰসাদখিনি খাই লওঁ প্ৰসাদ বুলি ক'লে আৰু পগলা লৈ লৈছোঁ সৰহকৈ দেখিছে নাই ষ্টিলৰ প্লেটত লৈ লৈ প্ৰসাদ খাই আছে আৰু চবেই নিজৰ নিজৰ ভাগে কি ক'ব কলপাত নাই আজি দিনটো কিনো কৰিম আৰু এয়াই খিচিৰি বনামগৈ আজি খিচিৰি খাম শনিবাৰ পৰিছে তাতে বিশ্বকৰ্মা পূজা এতিয়া খিচিৰি বনাই আছোঁ আজি
খিচিনি নো বনোৱা কি দেখুৱাম এনে কুকাৰতে বনালোঁ আৰু ফলামুগ আৰু মচুৰ দাইল সব মিক্স কৰি পেলাই আৰু এইফালে এতিয়া ভাজি বনাওঁ ভাজি বনাবৰ কাৰণে কেৰাহীত তেল দি ল'লোঁ আৰু এইফালে ইয়াৰ চব্জি কুটি ল'লোঁ ইয়াৰ লগত অলপমান চয়াবিন দি দিম এইখিনি চয়াবিনখিনি ধুই মেলি থৈছোঁ আৰু এতিয়া পটাপট মই আৰু খিচিৰিখিনি বনাই লওঁ তাৰপাছত আকৌ লগ পাই আছোঁ চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে হে গাইজ এতিয়া গধূলি বাজিলে ছটা আৰু ইয়াত পোহৰে হৈ আছে আমি ভাবিলোঁ অকণমান ওলাই যাওঁ ফুৰি আহোঁ ঘৰতে থাকি থাকি আমনিও লাগিছে তাতে পূজা কথা ইয়াতনো কেনেকৈ কি হৈছে অকণমান চাই আহোঁগৈ কাৰণ যোৱাবাৰ মই নাছিলোঁ যোৱাবাৰ মই এইটো সময়ত ঘৰত আছিলোঁগৈ মানে ন ছেপ্টেম্বৰতে গৈছিলোঁ ঘৰলৈ আৰু ছমাহমান থাকিলোঁ ঘৰত তেতিয়া মানে ভিডিঅ' চিডিঅ' একো দিব পৰা নাছিলোঁ আৰু সেইটো কাৰণে ইয়াত নাজানো কেনেকৈ মানে বিশ্বকৰ্মা পূজা পাতে এতিয়া যাওঁ গৈ পেলাই চাওঁগৈ ৰাস্তাই ৰাস্তাই গৈ থাকিম ক'ৰবাত ভাল জেগা দেখা পালে আপোনালোকক দেখুৱাম আৰু চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে আৰু এইফালে ৰাস্তাত আহি থাকোঁতে দেখিলোঁ এখন গাড়ী এক্সিডেণ্ট হৈছে এইফালে সোমাই গ'ল আগখন বহুত মানে নষ্ট হৈছে অকণমান দেখুৱাই দিছোঁ ৰ'ব আৰু এইফালে দেখিছেনে মোৰ পিছলৈ ইমান ডাঙৰকৈ এজন ৰজা আছে ভূপালৰ ৰজা ভোজ হয় আৰু এইফালে বহুত ডাঙৰ এইটো পুখুৰী হয় কি ধুনীয়া লাগিছে ইয়াত বহুত মানুহ আহে এইটো গধূলি সময়ত আৰু ভোজ ৰজাই খন্দুৱাইছিলে এই পুখুৰীটো বহুত ধুনীয়া লাগে ঠাইখিনি আৰু এইফালে এখন দলং আছে দলংখন প্ৰায় দেখাই পোৱাই যায় মোৰ ভিডিঅ'ত আৰু এইফালে দেখিছেনে মানুহে মানুহে এয়া ভূপালৰ ৰজা ভোজ হয় আৰু মই অকণমান জুম কৰি দেখুৱাই দিছোঁ সেই মানুহ মানুহে মানুহ যেনে তেনে মানুহে মানুহ বুলিছেনে আৰু বেছিকৈ ইয়াত থাকিলে নিদিয়ে পুলিচ আহিলে কিন্তু অঁতৰাই পঠিয়াই দিব আমাক আৰু এই ইটোপায়ো আছে ইটোপায়ে বহুত ধুনীয়া ধুনীয়া চাবলগীয়া জেগা আছে কেতিয়াবা মই যদি আপোনালোকক দেখুৱাই দিম মানে ইমান ধুনীয়া নজাৰিয়া চাওকচোন গোটেই মানুহ আছে ইয়ালৈকে গোটেই মানুহ আহি থাকে আৰু আজি ভিডিঅ'টো মই ইমানখিনিতে সামৰণি মাৰিছোঁ লেক ভিউৰ পৰাই আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক দিব কমেণ্ট কৰিব মোৰ চেনেলত যদি নতুন হয় চেনেল ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আমাৰ কোনো এটা অন্য ভিডিঅ'তে মই মাৰিলে লগ পাম তেনেকৈ বাই বাই